প্ৰথমতে এটা কেঁকুৰা পথাৰৰ ক'ৰবাত গাঁৱৰ গাঁতৰ চাতে বিচাৰি আৰু কেঁকুৰা এটা যোগাৰ কৰিলোঁ। এটা সুন্দৰকৈ কেঁকুৰা ধুনীয়াকৈ ধুই মেলি চাফা কৰি আৰু দুটামান নৰসিংহ ধুই মেলি ঠিক কৰি ল'লোঁ। এইদৰে নহৰু গুচাই ল'লোঁ, আদা এডোখৰ ৰেডি কৰি ল'লোঁ, তাৰপিছতে ভোট জলকীয়া অলপ কাটি লৈছোঁ। এতিয়া আৰু খুন্দনাত খুন্দা যাব ইয়াকে। এনেই মিক্সিটো পিচিব পৰা যায়, মিক্সিত পিচিলে মই এটা ইমান এটা ভাল নাপাওঁ, খাই খুন্দনাত অলপ ভাল হয় মানে। অকণমান এনেকৈ ন কেঁকুৰাটো অকণমান এই খালী কেৰাহীত এনেকৈ হেৰি কৰি ল'লোঁ, জুই নাইতো। এতিয়া সকলো বস্তু তৈয়াৰ হৈ গৈছে আমাৰ, এতিয়া খুন্দনা মাৰি ৰেডি হৈ গৈছে। এতিয়া খুন্দি নহয়, এতিয়া খুন্দি আছোঁ কেঁকুৰা চাটনি। দি দিয়ক নিমখ দি দিওঁ, এই সোৱাদ অনুসাৰে অলপমান নিমখ দি দিলোঁ চাটনি। এয়া কেঁকুৰা চাটনি ৰেডি হৈ গ'ল সেইদৰে। এতিয়া মই কেঁকুৰা চাটনি খাম, এতিয়া অলপ ফুটাই লৈছোঁ চাইমদ। এয়া চাইমদ ঘৰত বনোৱা কেঁকুৰা চাটনিৰ লগত খাম এতিয়া। ঠিক আছে, তেতিয়াহ'লে বন্ধুসকল, এতিয়া মই আৰু কেঁকুৰা চাটনি আৰু চাইমদৰ সৈতে বহিলোঁ আৰু। তোমালোকেও ভিডিঅ'টো চোৱা, চাই পেলাই ভাল পালে লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু। ঠিক আছে।